পুনৰবাৰ নতুন এটা ভিডিঅ'লৈ সকলোকে নমস্কাৰ জনাইছোঁ। আশা কৰোঁ আপোনালোক সকলো ভালে আছে। আজি বহুত দিনৰ মূৰত এটা নতুন ভিডিঅ' লৈ আহিছোঁ। অকণমান সময়ৰ অভাৱৰ কাৰণে ভিডিঅ'সমূহ বনাব পৰা নাই, তাৰ কাৰণে মই দুখিত। শীতৰ ৰংবিলাক এতিয়া আমাৰ বাগিচাৰ পৰা মেলানি মগাৰ সময়। এতিয়াও কিন্তু খুব ধুনীয়াকৈ পৰিষ্কাৰ হৈ ৰংবিলাক ওলাই আছে, সেইকাৰণে আপোনালোকক অকণমান দেখুৱাই দিছোঁ। যিহেতু আকৌ এই ৰংবিলাক আমি 6-7 মাহৰ পাছতহে লগ পাম। তাৰ লগতে খুব ধুনীয়াকৈ এপ্ৰিল ফুল এজোপা ফুলিছে। এই এপ্ৰিল ফুলজোপাৰ যিটো আলু, সেই আলুটো আচলতে মই বোকাখাটৰ মোৰ মাৰ ঘৰৰ পৰা আনিছিলোঁ। মাৰ ঘৰত যে একদম বাৰীখন ভৰ্তি হৈ আছে এই ফুলটোৰ আলুৰে, আৰু যেতিয়া ফুলাৰ সময় হয় ইমান ধুনীয়াকৈ ফুলে, খুব ধুনীয়া লাগে দেখিবলৈ। তাৰ পৰাই মই আলু আনিছিলোঁ। আলুটো মই এইবাৰ কি কৰিলোঁ, মানে একেটা টাবতে গোটেই আলুখিনি আছিলে, চব ভাগ ভাগকৈ ৰুই দিলোঁ। এই ডাঙৰ টাবটোত মই এনেকৈ 2টা আলু দিলোঁ, পাত নাই। আলুটো মই আচলতে নতুন মাটিত ৰুই দিয়াৰ কাৰণেই নেকি খুব ধুনীয়াকৈ অকল ফুলৰ যিডাল মানে ষ্টেম, সেই ষ্টেমডালেই আহিছে আৰু খুব ধুনীয়াকৈ 4-5 পাহ ফুল ফুলিছে। খুব ধুনীয়া লাগিছে দেখিবলৈ। তাৰ লগতে এইজোপা হৈছে জবা। মই ৰিপট কৰিছিলোঁ নতুনকৈ। ৰিপট কৰাৰ পাছত যেতিয়া ছাই দিলোঁ, ছাই দিয়াৰ পাছত ইয়াৰ ফুলৰ আকাৰটো ইমান ধুনীয়া ডাঙৰ হৈছে, লগতে কলিও আহিছে বহুতখিনি, আৰু ফুলৰ ৰংটো বিৰাট পৰিষ্কাৰ। আজি আপোনালোকৰ ওচৰলৈ লৈ আহিছোঁ কালাডিয়াম, কচু। কচুপাত আমি সকলোৱেই চিনি পাওঁ, বনৰীয়া কচু, আৰু হাবি জংঘলত কচুবিলাক খুব পটককৈ পোৱা যায়, সহজলভ্য আচলতে। কিন্তু এই কচুবিলাকৰো কিছুমান পাৰ্থক্য আছে। এটা হৈছে একেবাৰে কমন, যিটো আমাৰ দেশী ভেৰাইটি, যেনে ধৰক এই প্ৰজাতিখিনি যিকেইটা মই এতিয়া দেখুৱাই আছোঁ, এই প্ৰজাতিখিনি কমন একদম দেশী ভেৰাইটি। এটা হৈছে হাইব্ৰিড ভেৰাইটি। আৰু কচুৰ ইমান প্ৰজাতি আছে, যাক নেকি আমি সংগ্ৰহ কৰিও শেষ কৰিব হয়তো নোৱাৰোঁ। মই বগা যিজোপা মোৰ দেশী ভেৰাইটিৰ কচু, সেই তাৰ পৰাই আলু উলিয়াই এনেকৈ পলি বেগত কেইবাটা পুলিও বনাই থৈছোঁ, কোনোবাই বিচাৰিলে দিব পৰাকৈ। লগতে এইটো এটা দেশী ভেৰাইটিয়ে হয়, কিন্তু চাওকচোন বগা আৰু ৰঙা ফুট সেউজীয়া পাতত। তাৰ লগতে এইটো এটা প্ৰজাতি, মানে খুব ধুনীয়া লাগে, বনৰীয়া যদিও এই প্ৰজাতিবিলাক। আৰু কচুৰ পাতত যে এনেকৈ পানীটো জমা হৈ থাকে, সেইটো যে সাংঘাতিক এটা সৌন্দৰ্য, খুব ধুনীয়া এটা সৌন্দৰ্য। এইটো হৈছে একদম চাপৰ যিটো প্ৰজাতি, সেই প্ৰজাতিটো। কচুৰ প্ৰজাতিবিলাকক এলিফেণ্ট ইয়েৰ বুলিও কোৱা হয়, বা এঞ্জেল উইং বুলিও কোৱা হয়। খুব ধুনীয়া ৰং বিয়পাই ৰাখে বাৰিষা অহাৰ লগে লগে আমাৰ বাগিচাখনত। যিহেতু শীতৰ যিখিনি ৰং, সেই ৰংখিনি আমাৰ বাগিচাৰ পৰা মেলানি মাগে, আৰু তাৰ লগে লগেই বাৰিষাৰ সময়খিনিত ৰঙৰ সমাহাৰ লৈ আহে কচুৰ প্ৰজাতিসমূহে। সেইকাৰণে কচু মোৰ খুবেই প্ৰিয়, মই খুব ভাল পাওঁ কচুৰ প্ৰজাতিসমূহক। এইটো এটা বগাত এনেকৈ সেউজীয়া মানে কাঠটো হৈ যায়, খুব ধুনীয়া লাগে। এইটো এটা হৈছে ৰঙা ৰঙৰ প্ৰজাতি, কিন্তু অকণমান ৰ'দটো কমকৈ পোৱাৰ কাৰণেই হয়তো পাতটো অলপ গুলপীয়া নিচিনা হৈছে। কচুৰ পাতবিলাকক 2টা মানে নামত কোৱা হয়। যিবিলাক হাৰ্ট শ্বেপৰ থাকে সেইবিলাকক কোৱা হয় ফেঞ্চি লিফ, তাৰ পাতৰ মানে শ্বেপটো হাৰ্টটোৰ নিচিনা। আৰু এনেকুৱা দীঘল যিবিলাক পাত, সেই পাতবিলাকক কোৱা হয় লেন্স লিফ, দীঘল পাতৰ প্ৰজাতিবিলাকক। তাৰ লগতে মোৰ হাতখন আপোনালোকে দেখিছেনে, জেতুকাৰ ৰঙেৰে একদম জেতুকা বুলীয়া, খুব ধুনীয়াকৈ জেতুকাৰ ৰংটো ওলাই পৰিছে। বহাগৰ সময়, আৰু এই সময়খিনিত জেতুকা যদি নলগাওঁ কেনেকৈ হ'ব, নহয়নে বাৰু? খুব ভাল পাওঁ মই জেতুকাৰ গোন্ধ। এইটো হৈছে আন এটা প্ৰজাতি, খুব ধুনীয়া লাগে। আৰু মোৰ মানে এই কচুৰ যিখিনি মোৰ প্ৰজাতি, গোটেইখিনি মই এনেকৈ এই ঠাইখিনিতেই ৰাখোঁ। ঠাণ্ডাৰ দিনতো এই ঠাইখিনিতেই থাকে, গ্ৰীণ হাউচৰ তলত, আৰু বাৰিষা অহাৰ লগে লগে খুব ধুনীয়াকৈ ৰঙৰ সমাহাৰ ঘটে। এইটো চাওকচোন, ইমান ধুনীয়া লাগে পাতৰ যিবিলাক ৰং, সেই ৰংবিলাক আচলতে খুব ধুনীয়াকৈ যেন কোনোবাই ব্ৰাছ এডাল লৈ ছবি এখন অংকন কৰি থৈ গৈছে অলপ সময়ৰ আগতে। খুব ধুনীয়া লাগে ৰংবিলাক, আৰু ৰঙৰ বহুতখিনি সংযোজন ঘটে কচুৰ প্ৰজাতিসমূহ ৰাখিলে। ঠাণ্ডাৰ দিনত অকণমান ডৰমেঞ্চি পিৰিয়ডত যায়, আৰু একেবাৰে পাতবোৰ নোহোৱা হৈ পৰে। সেইকাৰণে আমি কেতিয়াও কচু থকা যিটো টাব, সেই টাবৰ মাটিখিনি ঠাণ্ডাৰ দিন অহাৰ লগে লগে পেলাই দিব নালাগে, টাবৰ মাটিখিনি উলিয়াই পেলাব নালাগে। একেটা টাবতে যদি আমি মাটিৰ সৈতে থৈ দিওঁ, তেতিয়াহ'লে তাত আলুটো
জীয়াই থাকে আৰু তাৰপাছত বাৰিষা অহাৰ লগে লগে তাৰ পৰাই খুব ধুনীয়াকৈ আলুটো ওলায়। মই এনেকৈ সৰু সৰু নাৰ্চাৰী পট নাইবা যিবিলাক পলি বেগ থাকে তেনেকুৱাতে মানে কচুখিনি ৰুই থৈছোঁ আৰু কচু ৰখা মোৰ ঠাইটো সেইকাৰণে একেটাই হয়। মই এই ঠাইখিনিতে গোটেই কচুৰ প্ৰজাতিখিনিয়ে ৰাখোঁ। এইটো এটা বগাত ৰঙা এনেকৈ ফুট ফুট পৰা প্ৰজাতি, এইটো খুব ধুনীয়া লাগে। আৰু পানী যেতিয়া আমি দিওঁ তেতিয়া পানী দিওঁতে সদায়ে কচুৰ পাতখিলাত আমি কেতিয়াও পানী দিব নালাগে, গুৰিটোত পানীটো দিব লাগে। কচুৰ পাতখিলাত পানীটো দিলে কি হয়, খুব চেঞ্চিটিভ আলসুৱা কচুবিলাক আৰু সেইকাৰণে গেলি যায় খুব সোনকালে, আৰু সেইকাৰণে আমি মাটিখিনিতহে দিব লাগে। নাৰ্চাৰীৰ পৰা যেতিয়া আমি কচুটো কিনি আনো একদম থেপথেপীয়া মানে হেৰি মাটিত থাকে ন, বোকা মাটিত থাকে, সেই মাটিৰ পৰা আঁতৰাই আমি নৰ্মেল যিটো গাৰ্ডেন চইল, বিশেষ ধৰণৰ মাটি প্ৰস্তুত কৰি কচুটো ৰুব লাগিব বুলি কোনো কথা নাই। নৰ্মেল যিটো আমাৰ গাৰ্ডেন চইল তাত আমি ৰুব পাৰোঁ। কেঁচুসাৰ নাইবা গোবৰ সাৰ যদি পায় তেতিয়াহ'লে খুব ভাল। তাৰপাছতে ফাৰ্টিলাইজাৰো আমি ইমান বেছি ঘনে ঘনে দি থকাৰ কোনো প্ৰয়োজনেই নাই। ইয়াৰ কাৰণে আটাইতকৈ মানে বেষ্ট পাৰ্টটোৱেই হৈছে হাই হিউমিডিটি। গৰম দিন অহাৰ লগে লগে বাৰিষাৰ বৰষুণ জাক পোৱাৰ লগে লগেই ইহঁতৰ আলুবিলাকৰ পৰা পাতবিলাক ওলোৱা আৰম্ভ কৰে। সেইকাৰণে বিশেষ কোনো মানে সাৰৰ প্ৰয়োজন নাথাকে কচুৰ প্ৰজাতিসমূহক। খালি ঠাণ্ডাৰ দিনত আমি কেতিয়াও বেলেগ প্লান্টৰ লগত কচুৰ টাববিলাক ৰাখিব নালাগে। যদিও টাবটোত মানে পাত নাথাকে তেতিয়াও কিন্তু কচুৰ আলুটো জীয়াই থাকে। সেইকাৰণে সদায়ে যদি ঠাণ্ডাৰ দিনত পানী পায় তেতিয়াহ'লে আলুটো খুব সোনকালে গেলি যোৱাৰ চান্স থাকে। সেইকাৰণে আমি এমাহমানৰ মূৰে মূৰেহে ঠাণ্ডাৰ দিনত পানীটো অকণ অকণ দি থাকিব লাগে, যাতে আলুটো মানে ভাল হৈ থাকে। সদায়ে যদি পানী দিয়া হয় তেতিয়া আলুটো খুব পটককৈ গেলি যায়। এনেকৈ পাতৰ সৈতে যদি আমি কিনি আনিছোঁ তেতিয়াহ'লেতো খুবেই ভাল। যদিহে আমি আলু কিনি আনো কচুৰ, তেতিয়াহ'লে আলুটো যদি কিনি আনো তেতিয়াহ'লে সেই আলুটোত অকণমান ফাংগিচাইড পাউডাৰ ব্যৱহাৰ কৰি আমি মাটিত যদি ৰুই দিওঁ তেতিয়াহ'লে তাৰ পৰা খুব ধুনীয়াকৈ পুলিটো ওলাব। যদি ফাংগিচাইড পাউডাৰ নিদিওঁ তেতিয়া অকণমান পোক পৰুৱাৰ কাৰণে বা পটককৈ পানী কম বেছি হ'লে গেলি যোৱাৰ মানে সম্ভাৱনাটো বেছি হৈ পৰে। কচুৰ বিভিন্ন প্ৰজাতি আছে, কচুবিলাক মই খুবেই ভাল পাওঁ। সেইকাৰণে আজিৰ কচুৰ প্ৰজাতিসমূহক আপোনালোকক দেখুৱাবলৈ অকণমান যত্ন কৰিলোঁ। কিছুমান এতিয়াও ওলাবলৈ বাকী আছে, ভালকৈ এতিয়ালৈকে সম্পূৰ্ণ ওলোৱাই নাই গোটেইখিনি প্ৰজাতি। তাৰপাছতে কচু ৰখা যিটো ঠাই, সেই ঠাইটো অকণমান যদি বহল হয়, স্পেচটো যদি ডাঙৰ হয় তেতিয়া খুব ভাল। কিয়নো কচুৰ প্ৰজাতিবিলাক খুব বহলকৈ মেল খাই যায়, আৰু মেল খাই যাবৰ কাৰণে সুবিধা হয় যদিহে ঠাইটো অকণমান আহল বহল পায়, তেতিয়া মেল খাই যাবৰ কাৰণে বিৰাট সুবিধা হয়। মই পৰৱৰ্তী সময়ত আকৌ আপোনালোকক কচুৰ প্ৰজাতিসমূহ নিশ্চয় দেখুৱাম। আজি মই যিখিনি ওলাইছে এতিয়া, এটা দুটা পাত ওলাইছে, সেইখিনিক লৈয়ে এই ভিডিঅ'টো দিবলৈ চেষ্টা কৰিলোঁ। আশা কৰোঁ আপোনালোকে ভাল পাইছে। এই সময়খিনি হৈছে কচুৰ সময়, কালাডিয়ামৰ সময়, গতিকে আপোনালোকেও আপোনালোকৰ বাগিচাৰ কাৰণে খুব ধুনীয়াকৈ সংগ্ৰহ কৰিব পাৰে। আজিলৈ আহিছোঁ, ধন্যবাদ। সম্পূৰ্ণকৈ যিসকলে চালে আপোনালোকলৈ বহুত বেছি মৰম।